এই ড্ৰাগছৰ কৰাল গ্ৰাহত এতিয়া ৰাজ্য আৰু সেই কৰাল গ্ৰাহৰ পৰা ৰাজ্যবাসীক মুক্ত কৰাৰ বাবে অসম আৰক্ষীয়ে সকলো ধৰণৰ প্ৰয়াস চলাইছে যুদ্ধ ঘোষণা কৰিছে অসম আৰক্ষীয়ে এনেধৰণৰ ড্ৰাগছ মাফিয়াৰ বিৰুদ্ধে ড্ৰাগছৰ বেপাৰ চলাসকলৰ বিৰুদ্ধে মই আমাৰ এই অনুষ্ঠানৰ মাজলৈ এবাৰ স্বাগতম জনাইছোঁ আৰক্ষী আয়ুক্ত মুন্না প্ৰসাদ গুপ্তা ডাঙৰীয়াক লগতে আছে মনোৰোগ বিশেষজ্ঞ ডক্টৰ সংগীতা দত্ত ডাঙৰীয়ানী আৰু সুনীতা ডেকা কোৰ আমাৰ সৈতে আছে পূৰ্বৰে পৰা তেওঁ থাকিব মই এবাৰ মুন্না প্ৰসাদ গুপ্তা ডাঙৰীয়াৰ কাষলৈ যাব বিচাৰিছোঁ আপোনালোকে যিহেতু ডাঙৰীয়া যুদ্ধ ঘোষণা কৰিছেই এই ড্ৰাগছৰ বিৰুদ্ধে পূৰ্বতে অভিযানসমূহ ক'ৰবাত ক'ৰবাত থমকি গৈছিল কিন্তু এইবাৰ যেন থমকি নৰ'ব তাৰ ইংগিত আমি পাইছোঁ আপোনালোকৰ বডি লেংগুৱেজৰ পৰা আপোনালোকৰ অভিযানসমূহৰ পৰা ড্ৰাগছ ক'ত ক'ত উদ্ধাৰ হোৱা নাই গহনাৰ বিপণীত ড্ৰাগছ অলিয়ে গলিয়ে ড্ৰাগছ মুঠতে চাৰিওফালেচোন ড্ৰাগছে ড্ৰাগছ ডাঙৰীয়া ড্ৰাগছৰ বিৰুদ্ধে আমাৰ অভিযান খুব তীব্ৰভাৱে চলি আছে বিভিন্ন জেগাত আৰু আপোনালোকে জানে যে ড্ৰাগছ যিসকল সৰবৰাহকাৰী তেওঁলোকে আৰক্ষীৰ চকুত ধূলি দিবৰ কাৰণে বিভিন্ন ধৰণৰ কৌশল অৱলম্বন কৰে যিটো সেই কিন্তু তেওঁলোকৰ বিৰুদ্ধে আমাৰ অভিযান সফল হৈছে আৰু আমি ধাৰাবাহিকভাৱে এই অভিযান চলাই আছোঁ আৰু আজিও চাৰিটা জেগাত আমাৰ অভিযান চলিছিলে সফল অভিযান হৈছে আৰু আমি বহু পৰিমাণৰ ড্ৰাগছ আৰু কেইবাজন লোকক গ্ৰেপ্তাৰ কৰিছোঁ আৰু যোৱা কেইমাহৰ ভিতৰত আমাৰ প্ৰায় এই অভিযানত 80 জনতকৈ বেছি লোক আমি বেছি ড্ৰাগছ সৰবৰাহকাৰীক আমি গুৱাহাটী মহানগৰীৰ পৰা গ্ৰেপ্তাৰ কৰিছোঁ মুন্না প্ৰসাদ গুপ্তা ডাঙৰীয়া এই ড্ৰাগছৰ যিসমূহ বেহা চলে সেই বেহা চলোৱা যিসমূহ ব্যক্তি আছে কাৰোবাৰ 2.5 লাখ টকীয়া বাইক আমি দেখা পাওঁ কাৰোবাৰ 3-4 মহলীয়া অট্টালিকা থাকে কাৰোবাৰ পত্নীয়েও ড্ৰাগছৰ বেহাৰ সৈতে জড়িত মুঠতে যি নেক্সাছ আৰু এই নেক্সাছটোত বহুত ধনী ধনী ব্যক্তিও জড়িত হৈ আছে কিমান দূৰ সফল হ'ব বুলি আপোনালোকে ভাবিছে বা এই সমগ্ৰ নেক্সাছৰ সৈতে জড়িত এই ধনী শ্ৰেণীৰ লোকসকলকো আপোনালোকে নাকি লগাব পাৰিবনে বাৰু নিশ্চয় যোনে জড়িত নাথাকক যিমানে ধনী মানুহ বা যিমানে যি মানুহে জড়িত আছে ড্ৰাগছত সকলোৰে বিৰুদ্ধে আমাৰ অভিযান চলি আছে আৰু চলি থাকিব আৰু আমি যোৱা কিছু দিনত আমি ড্ৰাগছ সৰবৰাহত জড়িত কিছু মহিলাকো আমি গ্ৰেপ্তাৰ কৰিছোঁ আৰু কিছু আগতে আপোনালোকে দেখিছে আমি এগৰাকী মহিলাক গ্ৰেপ্তাৰ কৰিছিলোঁ তেওঁৰ পৰা প্ৰায় 70 লাখতকৈ বেছি কেছ পইচাও আমি জব্দ কৰিছিলোঁ গতিকে যিয়ে এই ড্ৰাগছ সৰবৰাহত জড়িত আছে সকলোৰে বিৰুদ্ধে আমাৰ অভিযান চলি আছে আৰু কোনো কাকো ৰেহাই দিয়া নহ'ব আৰু কোনো আৰক্ষীৰ চকুৰ পৰা হাৰি যাব নোৱাৰিব আমাৰ অভিযান তীব্ৰভাৱে চলি থাকিব নিশ্চয় বৰ ভাল কথা কৈছে আপুনি গুপ্তা ডাঙৰীয়া অত্যন্ত গুৰুত্বপূৰ্ণ কথা এইখিনি আপোনাৰ জৰিয়তে আমি গম পাইছোঁ আপুনি থাকক আমাৰ সৈতে মই এবাৰ মনোৰোগ বিশেষজ্ঞ ডক্টৰ সংগীতা দত্ত ডাঙৰীয়ানীৰ কাষলৈ যাব বিচাৰিছোঁ সংগীতা দত্ত বাইদেউ যিহেতু কিছু সময় পূৰ্বে সুনীতা ডেকা কৰৰ সৈতে আমি কথা পাতিছিলোঁ তেওঁ এগৰাকী ভুক্তভোগী পৰিয়ালৰ অভিভাৱক হয় তেওঁ এটা বৰ গুৰুত্বপূৰ্ণ কথা কৈছে যিসকল ড্ৰাগছ আসক্ত তেওঁলোকক আমি দুখ দিব নোৱাৰোঁ কিবা কাৰণত তেওঁলোক ড্ৰাগছৰ গ্ৰাহত পৰে আৰু এটাৰ পাছত আন এটাকৈ তেওঁলোকৰ নিচাসমূহ বাঢ়ি যায় আসক্তি বাঢ়ি যায় কিন্তু যিসকলে ড্ৰাগছৰ বেহা চলাই আছে সেইসকলেহে প্ৰকৃত দোষী কিন্তু এই যিসকল ড্ৰাগছৰ প্ৰতি আসক্তি যিসকলৰ বাঢ়িছে তেওঁলোকক মানে মূল পথলৈ ভাল পথলৈ ঘূৰাই অনাৰ বাবে কি কি পন্থা আছে প্ৰকৃততে আপুনি যদি এবাৰ অলপ কৈ দিয়ে ইয়াতে কেইবাটাও কথা সোমাই আছে কিন্তু পোনপ্ৰথমতে মই আচলতে অসম আৰক্ষীক অভিনন্দন জনাব বিচাৰিছোঁ কাৰণ তেওঁলোকে যিটো পদক্ষেপ লৈছে এতিয়া ড্ৰাগছৰ বিৰুদ্ধে আচলতে আজি কিছু বছৰ আগতেও তেওঁলোকে এনেকুৱা এটা পদক্ষেপ লৈছিল তেতিয়া মই সক্ৰিয়ভাৱে জড়িত হৈ আছিলোঁ তেতিয়া পিছে কোভিড নাছিল কিন্তু এতিয়া যিটো পদক্ষেপ লৈছে বুলি মই ইতিমধ্যে শুনিলোঁ আৰু এজন বক্তাৰ পৰা সেইটো সঁচাই প্ৰশংসনীয় আৰু সেইটো খুব প্ৰয়োজনীয় এতিয়া কথাটো এনেকুৱা ধৰণৰ যে যিসকলে ড্ৰাগছৰ বেহা কৰে নিশ্চয় তেওঁলোকহে জগৰীয়া তেওঁলোকহে দোষী কিয়নো যিসকলে ড্ৰাগছ ব্যৱহাৰ কৰে তেওঁলোক আচলতে এটা এটা মানসিক সমস্যাত ভুগি আছে অৰ্থাৎ আমি তাক ছাবষ্টেন্স এবিউজ ডিজৰ্ডাৰ বুলি কওঁ ঠিক ৰোগ বুলি ক'লে ভুল হ'ব কিন্তু সমস্যা বুলি ক'ব লাগিব চাইক'লজিকেল ডিজৰ্ডাৰ এটা ইয়াতে এটা কথা মই বুজাই দিব বিচাৰিছোঁ সকলোকে যে
প্ৰথমতে যেতিয়া কোনোবা এজন এজন এগৰাকী হয়তো কিশোৰ বা কিশোৰীয়ে নিচা সেৱন কৰিবলৈ আৰম্ভ কৰে, নিচা বিভিন্ন প্ৰকাৰৰ হ'ব পাৰে, সেয়া মদ হ'ব পাৰে, ভাং হ'ব পাৰে, নিকোটিন চিগাৰেট হ'ব পাৰে বা ধূমপান যে কৰে মানুহে, বা তাৰ বাহিৰে কিছুমান হাৰ্ডাৰ ড্ৰাগছ বুলি কওঁ, বিশেষকৈ হেৰইনৰ কথা ক'ব লাগিব, কফ চিৰাপৰ কথা ক'ব লাগিব, আৰু সাধাৰণতে অসমত ইমান সহজ